আপোনালোকক এই বেঙেনা ভিডিওটো আগতেও দেখুৱাইছো আজি বেলেগ সিস্টেমত ভাজিম বেসন দি পেলে বেঙেনা ফ্রাই কেনেকে কৰো মই আপোনালোকক দেখুৱাব খুজিছো আগতে মই গুল গুলকে এনে কাটি লৈছো প্ৰথমতে মই এখিনি হাফ বইল কৰিলাম কিয়নো ইয়াত বেসন লগাই ফ্রাই কৰিলে ভিতৰটো আধা কেঁচা হৈ থাকে সেইকাৰণে মই আধা ফ্রাই কৰি মই ইয়াত বেসন লগাই দিম আপোনালোকে চাই থাকিব সম্পূৰ্ণ ভিডিঅটো বেঙেনাটো বহুত কুমলীয়া হয় এটাও গুটি নাই ধুনীয়া হৈ আছে দেখিছে নহয় সোৱাদ অনুযায়ী ইয়াত মই নিমখ অকণ ছটিয়াই দিছোঁ আৰু মই বেচন গুলোতেও অকণমান নিমখ দিম অকণমান ইয়াতে কালাৰ ধুনীয়া হ'বলৈ মই ৰং কৰি দিছোঁ মই ধুনীয়াকৈ ইয়াত ৰংগুৰি সানি পেলাই ধুনীয়াকৈ সানি ললোঁ এতিয়া মই এইখিনি এইখিনি মই হাফ ফ্ৰাই কৰি ল'ম কৰি লোৱাৰ পিছত মই বেচনত দি দিম বেচনখিনি মই গুলি লওঁ ধুনীয়াকৈ উলিয়াই লৈ ইয়াত মই অকণমান গৰম মছলা দিছোঁ অকণমান জিৰা গুড়ি দিছোঁ অকণমান ৰেড চিলি দিছোঁ ইয়াত মই আকৌ নিমখ অকণমান দি দিছোঁ কমাই দিছোঁ কাৰণ তাতো দিয়া গৈছে সেইকাৰণে মই কমাই দিছোঁ নিমখটো এতিয়া মই পানীৰ লগত এইখিনি ধুনীয়াকৈ গুলি লওঁ মই বেছি গোটা কৰা নাই অকণমান পনীয়াকৈ গুলিছোঁ এয়া বেছি গোটা কৰিলে গোটেইখিনি লাগি ধৰিব তাতে সেইকাৰণে অলপ পনীয়াকৈ গুলি লৈছোঁ কেৰাহীটোত তেল অকণমান দি আকৌ মই গৰম কৰি ল'লোঁ লৈ পেলাই মই এয়া বেঙেনা ইয়াত সুমিয়াই পেলাই দিওঁ আগতে আপোনালোকক ভিডিঅ' দিছোঁ কাৰণ মই বেচনত সুমিয়াই দিয়া নাছিলোঁ এতিয়া মই এয়া বেচন বেঙেনা ফ্ৰাই কৰিম বেচনত এয়া এনেকৈ আমাৰ এয়া ফ্ৰাই হৈ গ'ল যিহেতু আমাৰ বেঙেনাখিনি আগতে হাফ ফ্ৰাই কৰি ল'লোঁ বেছি সময় নালাগিলে এয়া ধুনীয়া ফ্ৰাই হৈ গ'ল দেখিছে নহয় এতিয়া মই আকৌ এনেকৈ সুমিয়াই দিম আমাৰ ইয়াত সম্পূৰ্ণ বেঙেনা ফ্ৰাই হৈ গ'ল দেখিলে নহয় বেঙেনা ফ্ৰাই আপোনালোকক বেচন বেঙেনা ফ্ৰাই মই দেখুৱাম বুলি ভাবি আছিলোঁ আজি মই বেচন অনা নাছিল কাৰণে কৰা নাছিলোঁ আজি আনিলে সেইকাৰণে ভিডিঅ'টো মই ইয়াতে সমাপ্ত মাৰিলোঁ